Namaskar. Live hour le swagotam studio moi papuri. Pratham to breaking news. Golaghatar dhekialot hukaboho pot durghotona songhotito hoise. Niyontron heruai pothor datir gosot khunda marile bibah jatri ekhon bahone. Durghotona tu thitate nihoto hoise puruhit hoho duzon luk aru ahoto hoise tinijon koluk. Nihoto luk duzon hoise Bipul Horma aru Mohendro Kolita. Kivahagoro jazir pra Golaghatole ahi asil innova bahonkhon. Punor ebar janaisu eta hukaboho pot durghotona songhotito hoise Golaghatar dhekialot. নিয়ন্ত্রণ হেরুয়াই পথৰ দাটিৰ গছত খুন্দা মাৰে বিবাহ যাত্ৰীৰ এখন বাহন দুৰ্ঘটনাটোত পুৰোহিত সহ দুজন কৈলুক থিতাতে নিহত হৈছে আনহাতে আন তিনিজন লোক আহত হৈছে গুৰুতৰভাৱে তেওঁলোকক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে বিপুল শর্মা আৰু মহেন্দ্ৰ কলিতা এই দুয়োগৰাকী লোকৰ মৃত্যু হৈছে শিবহাগৰ জাজিৰ পৰা গুলাঘাটলে আহি আছিল ইনোভা বাহনখন পুনৰ এবাৰ কৈছো এটা হুকাবহতি হুকাবহ পথ দুৰ্ঘটনা সংঘটিত হৈছে গুলাঘাটত এই দুৰ্ঘটনা সংঘটিত হৈছে দুৰ্ঘটনাগ্ৰস্ত বাহনখন এখন আৰু পথৰ দাটি থকা গছত খুন্দা মাৰে পুনৰ কৈছো যে পুৰোহিত সহ আৰু এজন লোকৰ মৃত্যু হৈছে দুজন লোক নিহত হৈছে আহত হৈছে তিনিজন কৈ লোক গছত খুন্দা মাৰি বাহনখন বাগৰি পৰা এটা ভয়ংকৰ পথ দুৰ্ঘটনা বুলি ক'ব পাৰি গাড়ীখন চূৰ্ণ বিচূৰ্ণ হৈ পৰিছে শিবহাগৰ জাজিৰ পৰা আহি আছিল এই বাহনখন গুলাঘাটৰ ঢেকিয়ালত এই বাহনখন দুৰ্ঘটনাগ্ৰস্ত হৈছে এখন এডাল গছত খুন্দা মাৰি বাহনখন দুৰ্ঘটনাগ্ৰস্ত হয় দুৰ্ঘটনাগ্ৰস্ত বাহনখন আমি দেখিছো দেখুৱাইছো কেনে ধৰণে সুসুৰ্ম হৈ পৰিছে এই বাহনখন আৰু এটা অতি ভয়ংকৰ দুৰ্ঘটনা বুলি এক প্ৰকাৰ ক'ব পাৰি আৰু ইতিমধ্যে আমি লগতে কৈছো যে দুজন কৈলুক থিতাতে নিহত হৈছে তিনিজন লোক গুৰুতৰভাৱে আহত হৈছে ইউনিচ আছে আমাৰ সৈতে ফোনযোগে সংযুক্ত হৈ আমি ঘটনাৰ সবিশেষ জানিব বিচাৰিম ইউনিচ হয় বাপৰে কব লাগিব গোলাঘাটৰ এক হুকাবহ পথ দুৰ্ঘটনা যিহেতু যোৱা নিশা এখন বিবাহ যাত্ৰী বাহন ইতিমধ্যে দুৰ্ঘটনা সংঘটিত হৈছে তাৰে হৈছে যি কব লাগিব গোলাঘাটৰ পৰা যি শিৱসাগৰ জাজি কইনা ঘৰলৈ গৈ বিবাহ সম্পূৰ্ণ কৰিব গৈছে তাৰ উভতি অহা পথতে গোলাঘাটৰ ঢেকিয়ালত এক হুকাবহ পথ দুৰ্ঘটনা সংঘটিত হৈছে নিয়ন্ত্ৰণ হেৰুৱাই যি পথৰ কাষৰ যি গছত খুন্দা মৰাৰ ফলত দুজন লোকৰ মৃত্যু হৈছে তাৰে এজন পুৰুষিতৰ মৃত্যু হৈছে পাপৰি ইউনিচ ধন্যবাদ জনাইছো আৰু পুনৰবাৰ আমি জনাব বিচাৰিছো দৰ্শকসকলক যে এটা অতি ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে হুকাবহ পথ দুৰ্ঘটনা য'ত দুজন কৈ লোক থিতাতে নিহত হৈছে এডাল গছত খুন্দা মাৰে বাহনখন দেখিলেই বুজিব পাৰি যে কিমান ডাঙৰ হ'ব পাৰে এই দুৰ্ঘটনাটো সম্পূৰ্ণৰূপে চূৰ্ণ বিচূৰ্ণ হৈ পৰিছে বাহনখন আৰু আমি ইতিমধ্যে জনাইছোৱে যে বিবাহ যাত্ৰীৰ এখন বাহন আৰু দুজন কৈ লোক থিতাতে নিহত হোৱাৰ লগতে তিনিজন কৈ লোক গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আৰু এই দুৰ্ঘটনা সংঘটিত হৈছে আনটা খবৰৰ মাজলৈ গৈছো গোপনে ধৰ্মান্তকৰণৰ চেষ্টা কৰি শিলচৰত জালত পৰিল দুগৰাকীকৈ মহিলা শিলচৰৰ তাৰাপুৰ ৰেলৱে কলনীত এই ঘটনা সংঘটিত হৈছে অভিযুক্ত মহিলা দুগৰাকীয়ে খ্ৰীষ্টান ধৰ্মলৈ ধৰ্মান্তকৰণৰ চেষ্টা চলাইছিল একাংশ লোকক ধৰ্মান্তৰিত হলে বেমাৰ আজাৰ নহব বুলিও মহিলা দুগৰাকীয়ে অপপ্ৰচাৰ চলাইছিল এই ঘটনা স্থানীয় লোকৰ কাণত পৰা মাত্ৰকে ৰাইজে আবদ্ধ কৰি আৰক্ষীক গতাই দিলে মহিলা দুগৰাকীক আন এটা চাঞ্চল্যকৰ খবৰ এই মুহূৰ্তত আমাৰ হাতত আহি পৰিছে জনাইছো যে গোপনে ধৰ্মান্তকৰণৰ চেষ্টা কৰি শিলচৰৰ জালত পৰিছে দুগৰাকীকৈ মহিলা শিলচৰৰ তাৰাপুৰ ৰেলৱে কলনীত এই ঘটনা সংঘটিত হৈছে অভিযুক্ত মহিলা দুগৰাকীয়ে খ্ৰীষ্টান ধৰ্মলৈ ধৰ্মান্তকৰণৰ চেষ্টা চলাইছিল একাংশ লোকক ধৰ্মান্তৰিত হলে বেমাৰ আজাৰ নহব বুলিও মহিলা দুগৰাকীয়ে অপপ্ৰচাৰ চলাইছিল আৰু এই ঘটনা স্থানীয় লোকৰ কাণত পৰা মাত্ৰকে ৰাইজে আবদ্ধ কৰি আৰক্ষী গতাই দিয়ে মহিলা দুগৰাকী বিগ ব্ৰেকিং নিউজ পুনৰবাৰ কৈছো শিলচৰ ধৰ্মান্তকৰণৰ চেষ্টা চলাইছিল দুগৰাকী মহিলা ইতিমধ্যে ৰাইজৰ ৰুখত পৰিছে দুই অভিযুক্ত ৰাইজে আটক কৰি আৰক্ষীক গতালে মহিলা দুগৰাকী ভগৱান দে পূজা কৰতে লাগতো না প্ৰেইজ দা লৰ্ড ঠিক আছে তোমাৰ অসুখ কমি যাব এটা হিন্দু সোসাইটি তো খ্রিস্টান সোসাইটি রেলওয়ে এমপ্লয়ি ঠিক আছে হ্যাঁ এই হসপিটালে কাজ করে তাই তাইনের মিসেস এখানে রেলওয়ে কোয়ার্টার বাসা সুইট কলোনিতে আইয়া তারা ওপেন এখানে কনভার্সনের কাজ করে কিন্তু তাইনো একটা টাইমে হিন্দু আসলো ঠিক আছে তাইনো একটা টাইম এক সেকেন্ড তাইনো একটা টাইমে হিন্দু আসলো দেশওয়ালি তারা মানুষ ঠিক আছে তাইনো কনভার্ট হইছে ওয়ার পরে তাইনো দেশওয়ালি তাইন হিন্দু মানুষ আসলো তাইনের বোন আমার ঘরে বাড়া থাকতো তাইনের ডায়াবেটিস হয়ে গেছিল তারা তাইনে দেখা হইছে
আছে ফ্রেজ করলে তারা যিসু ধর্ম গেলে ভালো হয়েছিল তাইনও খ্রিস্টান হয়ে গেছে হওয়ার পরে ঠিক আছে যার যারই পার্সোনাল বিলিভ খ্রিস্টান হইতে পারে আমার বড়া তো ইয়া কেন কইত যে ভগবান রে পূজা করতে লাগতো না প্রেজ দা লর্ড ঠিক আছে তোমার অসুখ কমে যাব এটা হিন্দু সোসাইটি তো খ্রিস্টান সোসাইটি হয়তো রেলওয়ে এমপ্লয়ি ঠিক আছে এই হসপিটালে কাজ করে তাই তাইনের মিসেস এখানে রেলওয়ে কোয়ার্টার বাজার কলোনি তাইয়া তারা ওপেন এখানে কনভার্সনের কাজ করে কিন্তু তাইনো একটা টাইমে হিন্দু আসলো ঠিক আছে তাইনো একটা টাইম এক সেকেন্ড একটা টাইমে হিন্দু আসলো দেশওয়ালি তারা মানুষ ঠিক আছে তাইনো কনভার্ট হইছে ওয়ার পরে তাইনো দেশওয়ালি তাইন হিন্দু মানুষ আসলো তাইনের বোন আমার ঘরে ভাড়া থাকতো তাইনের ডায়াবেটিস হয়ে গেছিল তারা তাইনে দেখা হইছে তোমার অসুখ কমে যাব এটা হিন্দু সোসাইটি তো খ্রিস্টান সোসাইটি 2023ৰ ভিতৰত অসমত